এই ভিডিঅ'টোত আজি আমি ডিছকাশ্যন কৰিম ডিফাৰেঞ্চিয়েশ্যনৰ পাৱাৰ ৰুল বা ডিৰাইভেটিভ উলিওৱা পাৱাৰ ৰুল। ডিফাৰেঞ্চিয়েশ্যনৰ পাৱাৰ ৰুলটো হৈছে d/dx of x to the power n is equal to পাৱাৰত কিমান আছে n তাক আগলৈ লৈ আনা চ' n then x আৰু পাৱাৰত যিমান আছে তাৰ পৰা 1 মাইনাছ কৰি দিয়া চ' ইয়াতে হ'ব n মাইনাছ 1 চ' এইটোৱে হৈছে ডিফাৰেঞ্চিয়েশ্যনৰ পাৱাৰ ৰুল বা ডিৰাইভেটিভ উলিওৱা পাৱাৰ ৰুল। আমি কেইটামান এক্সাম্পল লওঁ। সাপোজ x to the power 5 ইয়াৰ ডিৰাইভেটিভ কিমান হ'ব? ইয়াৰ ডিৰাইভেটিভ উলিয়াবৰ বাবে আমি ইয়াৰ আগত নোটেশ্যন দিব লাগিব যে d/dx। চ' ইয়াৰ ডিৰাইভেটিভ উলিয়াবৰ বাবে পাৱাৰ ৰুলটো ইউজ কৰা ইকুৱেলছ xৰ পাৱাৰত যিটো নাম্বাৰ থাকে তাক আগলৈ লৈ আনিব লাগিব। চ' xৰ পাৱাৰ কিমান আছে 5 ইয়াক আগলৈ আনা চ' 5 x to the power পাৱাৰত যিমান আছে 1 মাইনাছ কৰি দিয়া চ' 5 minus 1 equals 5x to the power 4 চ' x to the power 5ক ডিফাৰেঞ্চিয়েট কৰিলে আমি কি পাম যে 5x to the power 4 বা x to the power 5ৰ ডিৰাইভেটিভ হৈছে 5x to the power 4 আৰু এটা এক্সাম্পল লওঁ যে d/dx of x to the power 8 কিমান হ'ব যে 8ক আগলৈ আনা then x পাৱাৰত 1 কমাই দিয়া 8 minus 1 so 8x to the power 7 so x to the power 8ৰ ডিৰাইভেটিভ হৈছে 8x to the power 7 আৰু এটা এক্সাম্পল লৈছো যে ডিৰাইভেটিভ অফ x কিউব ইয়াৰ ডিৰাইভেটিভ কিমান হ'ব 3ক আগলৈ আনা then x to the power পাৱাৰত 1 মাইনাছ কৰি দিয়া so 3 minus 1 that is equal to 3x to the power 2 or 3x squared so derivative of x cubed is 3x squared আৰু এটা লৈছো যে d/dx of x squared 2ক আগলৈ আনা then x পাৱাৰত কিমান আছিল 2 so 2 minus 1 so 2x to the power 1 xৰ পাৱাৰ যেতিয়া 1 হয় আমি সিম্পলি কি লিখো x so x স্কয়াৰডৰ ডেৰিভেটিভ হৈছে 2x এতিয়া d/dx of x কিমান হ'ব that is xৰ ডেৰিভেটিভ with respect to x কিমান হ'ব ইয়াতে চোৱা xৰ পাৱাৰ কিমান আছে 1 so 1ক আগলৈ লৈ আনা then x পাৱাৰত কিমান আছিল 1 so 1 minus 1 equals 1x to the power 1 minus 1 0 এতিয়া চোৱা 1 into x to the power 0 মানে কিমান 1 কাৰণ আমি এক্সপোনেন্টৰ প্ৰপাৰ্টিজত শিকিছো বা ইন্ডাইসেছৰ লত শিকিছো যে কিবা এটা নাম্বাৰ 0ৰ বাহিৰে কিবা এটা নাম্বাৰৰ পাৱাৰ যদি 0 হয় that is equal to 1 হয় so x to the power 0 is equal to 1 so 1 into 1 1 that is derivative of x with respect to x is equal to 1 আৰু এটা বেলেগ এক্সাম্পল লৈছো suppose d/dq of q to the power 5 ইয়াৰ ডেৰিভেটিভ কিমান হ'ব ইয়াতে চোৱা ফাংচনটোত ভেৰিয়েবল কি আছে q আৰু আমি লিখিছো with respect to q so পাৱাৰ ৰুল ইউজ কৰা পাৱাৰত কিমান আছে 5 ইয়াক আগলৈ আনা 5 then q to the power পাৱাৰত যিমান আছে 1 কমি যাব so 5 minus 1 that is equal to 4 so derivative of q to the power 5 is equal to 5q to the power 4 next আৰু এটা এক্সাম্পল লৈছো যে derivative of that is d/dx of x to the power 0.6
ইয়াৰ ডেৰিভেটিভ কিমান হ'ব পাৱাৰত যিমান আছে তাক আগলৈ লৈ আনা so 0.6 into x পাৱাৰত যিমান আছে 1 তাৰ পৰা মাইনাস কৰি দিয়া so 0.6 minus 1 so 0.6 x to the power 0.6 minus 1 কিমান হ'ব যে minus 0.4 আৰু এটা এক্সাম্পল লৈছো d by dx of 1 divided by x squared. ইয়াৰ ডেৰিভেটিভ উলিয়াব লাগে। ইয়াতে চোৱা 1 over x squared. ইয়াক আকৌ এবাৰ বেলেগ ফৰ্মত লিখি লোৱা যাতে আমি ইজিলি পাৱাৰ ৰুলটো ইউজ কৰিব পাৰো। Equals d by dx 1 over x squared. ইয়াক লিখিব পাৰি এনেদৰে যে x to the power minus 2. কাৰণ ইন্ডাইসেছৰ এটা ল হৈছে যে 1 divided by a to the power m is equal to a to the power minus m. ইয়াতে a to the power m ইয়াক ওপৰলৈ লৈ যোৱা লৈ গলে m ৰ আগত যিটো সিম্বল আছিল হি চেঞ্জ হৈ যাব so 1 divided by x squared is equal to x to the power minus 2 এতিয়া পাৱাৰ ফাংচন ৰুলটো ইউজ কৰা minus 2 আগত আহি যাব so minus 2 x to the power minus 2 আৰু আমি এটা 1 minus কৰিব লাগিব so equals minus 2 x to the power minus 2 minus 1 কিমান minus 3 minus 2 into x to the power minus 3 ইয়াক আকৌ কেনেদৰে লিখি দিব পাৰি যে 1 over x cubed কাৰণ এইমাত্ৰ লিখি দিছিলোৱে যে a to the power minus m is equal to 1 over a to the power m. So এইখিনি অলপ arrange কৰি লিখি দিয়া equals minus 2 into 1 minus 2 divided by x cubed. So derivative of 1 over x squared is equal to minus 2 over x cubed. এতিয়া বেলেগ এটা লৈছো যে derivative of 1 over x to the power 5 এইমাত্ৰ যে কৰিলো তেনেকুৱাই হয় এইটো 1 divided by x to the power 5 ইয়াক কেনেদৰে লিখিব পাৰি যে x to the power minus 5 so ইয়াক আকৌ লিখি দিছো যে d by dx of x to the power minus 5 এতিয়া ভাবা x to the power minus 5 ৰ ডেৰিভেটিভ কিমান হ'ব যে minus 5 আগত আনা then x to the power minus 5 ৰ পৰা আৰু 1 কমি যাব so minus 5 minus 1 কিমান minus 6 so এই ফৰ্মটো কেনেদৰে লিখিব পাৰি যে minus 5 divided by x to the power 6 এতিয়া অলপ বেলেগ টাইপ এক্সাম্পল এটা লৈছো যে d by dx of root over x ইয়াৰ ডেৰিভেটিভ কিমান হ'ব আমি জানো যে root over a is equal to a to the power half root over সিম্বলত যেতিয়া এইখিনিত একো নাম্বাৰ নাথাকে তেতিয়া আমি জানি ল'ব লাগিব যে ইয়াতে এটা 2 আছে সেই 2 টোৱে হৈছে এইটো আৰু ইয়াতে যেটো 1 লিখিছো সেই 1 টো হৈছে a ৰ পাৱাৰ so under root x ইয়াক কেনেদৰে লিখিব পাৰি যে x to the power half so এই ফৰ্মটো আকৌ এবাৰ লিখি দিছো d by dx of x to the power half এতিয়া পাৱাৰ ৰুলটো ইউজ কৰা half আগলৈ আনা half then x পাৱাৰত 1 কমি যাব অলৰেডি কিমান আছে half minus 1 equals half x to the power half minus 1 কিমান হ'ব ইয়াতে সাইডত দেখাই দিছো half minus 1 so half minus 1 মানে কি 2 by 2 equals ইয়াতে হ'ব 2 আৰু 1 minus 2 কিমান minus 1 so half minus 1 is equal to minus half
এতিয়া এই আনসাৰটো আকৌ কেনেদৰে লিখিব পাৰি চোৱা যে হাফ ইনটু 1/x⁴, কাৰণ কিবা এটা নাম্বাৰৰ পাৱাৰ যদি নিগেটিভত থাকে, that is suppose a⁻n, তেতিয়া ইয়াক কেনেদৰে লিখিব পাৰি যে 1/a⁻n. So x⁻⁻, ইয়াক কেনেকে লিখি দিছো যে 1 divided by x⁻². So 1 into 1, 1. 2 into x⁻², 2x⁻². এই আনসারটোক আকৌ বেলেগ ফৰ্মতো লিখি দিব পাৰি equals 1/2. x⁻² মানে কি? x⁻² মানে হৈছে √x. So derivative of √x is equal to 1/2 √x. এতিয়া আৰু এটা প্ৰব্লেম লৈছো যে d/dx of cube root of x. ইয়াক বেলেগ ফৰ্মত কেনেদৰে লিখিব পাৰি যে nth root of a is equal to a⁻1/n. So cube root of x, ইয়াক কেনেদৰে লিখিব পাৰি যে x⁻1/3. So এইখিনি আকৌ এবাৰ লিখি দিছো d/dx of x⁻1/3. এতিয়া পাৱাৰ ৰুল ইউজ কৰা 1/3 আগত আনা 1/3 x পাৱাৰত 1/3 minus 1. 1/3 minus 1 কিমান হ'ব? 1/3 minus 1 মানে কি? 3/3. So 1 minus 3, that is -2. So 1/3 x⁻, 1/3 minus 1 কিমান হ'ব? যে -2/3. -2/3. এতিয়া ইয়াক কেনেদৰে আকৌ লিখিব পাৰি চোৱা যে 1/3 into 1/x⁻²/3. এইখিনি আকৌ কেনেদৰে লিখিব পাৰি ভাবা যে x power 2/3. ইয়াক এনেদৰে লিখি দিয়াচোন যে x² whole to the power 1/3. এই 1/3 আৰু 2 মাল্টিপ্লাই হয় কিমান হ'ব? আল্টিমেটলি 2/3 হ'ব। Now x², ইয়াৰ whole to the power কিমান আছে? 1/3. So ইয়াক এনেদৰে লিখিব পাৰি যে cube root of x². কাৰণ আমি জানো যে √a is equal to a⁻². √ৰ এইখিনিত যদি একো নাম্বাৰ লিখা নাথাকে, আমি জানিব লাগিব ইয়াতে কিমান আছে? 2. So ইয়াতে 1/2 হৈ যাব। আকৌ ইয়াতে যদি 3 থাকে, তেতিয়া ইয়াতে হ'ব 1 divided by 3. আৰু ইয়াতে যোনটো পাৱাৰ আছে, সেই পাৱাৰটোৱে ইয়াতে লিখিব লাগিব। ইয়াতে a ৰ পাৱাৰ কিমান? 1. So 1/3 হৈছে। ইয়াতে যদি a ৰ পাৱাৰ 2 থাকে, তেনেহলে ইয়াতে হ'ব 2/3. So এতিয়া উল্টাকে চোৱা a⁻²/3 ইয়াক কেনেদৰে লিখিব পাৰো যে cube root of a². So এইখিনিকো তেনেকে লিখা 1/3 into 1/cube root of x². So ultimately আনসাৰটো আমি কিমান পাম যে 1 into 1, 1 divided by 3 cube root of x⁻² বা x². So আমি যিকেইটা এক্সাম্পলস কৰিলো ইউজিং দ্য পাৱাৰ ৰুল, ভাবিছো সেইকেইটা কামত আহিছে। যদি ভিডিঅ'টো চাই কিবা লাভ হৈছে তেনেহলে কমেন্ট কৰি দিবা। আজিৰ বাবে ইমানে। থেংক ইউ।